मैं उपस्थित आसो বিলাসীপুৰা शहर শগুনমাৰী মামা বজাৰ और ইয়াতে তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী ৰে যি ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ তিনিদিনীয়া কাৰ্যসূচী ৰে যি ইস্তেমা হৈ আছে আৰু মই আজি দ্বিতীয়টো দিন ইস্তেমা আৰু মই পনে পনে কিছু মোৰ সতীত্ব সামগ্ৰী দিঠ দেখিবলৈ অনুৰোধ কৰিছো যে ইয়াতে লাখ লাখ মানুহ সমাগম দেখা গৈছে ইয়াতে বিভিন্ন জিলাৰ পৰা আহিছে ইয়া যিহেতু নামনি অসমৰ আঠখন জিলাকে ধৰি যি ইস্তেমা চলি আছে বিলাসীপুৰাত আৰু কেৱল অসমৰে নহয় ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা ইয়াতে মানুহ অহা পৰিলক্ষিত হৈছে এটা কথা উল্লেখ কৰিব লাগিব যে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ নহয় ইয়াতে বিভিন্ন জাতি জনগোষ্ঠী লোকসকলৰ কিন্তু ইয়াতে সকলৰে বাবে দোয়া কামনা কৰি আছে গতিকে এটা কথা উল্লেখ কৰিব লাগিব যে খালি ইছলাম ধৰ্মাৱলম্বী লোকসকলক নহয় সকলোকে হিন্দু হওক মুছলিম হওক সকলে আহি ইয়াতে উপস্থিত হ'ব পাৰিব মই কিছু কথা জানিবলৈ চেষ্টা কৰি মোৰ লগত উপস্থিত আছে বিলাসীপুৰা আছোঁ প্ৰাক্তন সম্পাদক পৰে পৰে আপোনাৰ ওচৰত আহিছোঁ কি জনাব ইয়াতে বিলাসীপুৰাত যি মামা বজাৰ আছে মামা বজাৰত কিন্তু তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে যি ইস্তেমা চলি আছে আজি দ্বিতীয়টো দিন কাৰ্যসূচী লোকে লোকাৰণ্য কি জনাব হয় আজি নামনি অসম ইস্তেমাৰ দ্বিতীয়টো দিন আজি উপস্থিত থাকি দেখা পালোঁ ইয়াত লোকে লোকাৰণ্য পৰিৱেশ খুব ধুনীয়া এটা পৰিৱেশ মই অনুৰোধ জনাম অসমৰ সমূহ জাতি জনগোষ্ঠীৰ মানুহক যাতে সকলোৱে অংশগ্ৰহণ কৰে এওঁলোকক সহযোগ কৰে কাৰণ এওঁলোকে যিটো কালি যিটো মানে প্ৰাৰ্থনা কৰিব অকল ইছলাম ধৰ্মৰ মানুহখিনিৰ কাৰণে নহয় বিশ্বৰ মানৱ জাতিৰ কাৰণে মানৱ জাতিৰ কল্যাণৰ হকে এওঁলোকে প্ৰাৰ্থনা কৰিব গতিকে মই সমূহ জাতি জনগোষ্ঠীৰ মানুহক অনুৰোধ জনাইছোঁ আপোনালোকে সকলোৱে আহি যাতে সহযোগ কৰে ধন্যবাদ ধন্যবাদ জনাইছো মই আপোনাৰ ওচৰত আহিছোঁ কি জনাব ইয়াতে দেখা গৈছে কিন্তু হিন্দু মুছলিম সকলোৱে আহি ইয়াতে দেখা পোৱা গৈছে পৰিলক্ষিত হৈছে আৰু ইয়াতে দ্বিতীয়টো দিন ইস্তেমাৰ বিলাসীপুৰাত লোকে লোকাৰণ্য কি জনাব আপোনালোকে নিশ্চয় জানে যে ইছলামৰ মিনিং হ'ল শান্তি ইছলাম মানে শান্তি গতিকে ইছলাম ধৰ্মাৱলম্বী মানুহ যে শান্তিক বিশ্বাস কৰে তাৰ এটা প্ৰতিচ্ছবি ইয়াতে প্ৰতিফলিত হৈছে যে আজি আমাৰ বিলাসীপুৰা মহকুমাৰ শগুনমাৰীত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ইস্তেমা চলি আছে আমাৰ অহাকালি আখিৰী মোনাজাত হ'ব গতিকে আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী তথা দেশবাসীক আমি অনুৰোধ জনাম আপোনালোকে অহাকালি ৰাতিপুৱা আমাৰ ইয়াত আহক সকলোৱে আখিৰী মোনাজাতত অংশগ্ৰহণ কৰক ইয়াতে কোনো জাতি জনগোষ্ঠীৰ কথা নাই ইয়াতে সমূহ দেশবাসীৰ কাৰণে সমূহ ৰাজ্যবাসীৰ কাৰণে ইয়াতে দোৱা হ'ব যাতে আমাৰ ইছলাম ধৰ্মাৱলম্বী মানুহখিনিৰ লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহৰ মাজত যাতে আমি সমিল মিলেৰে আমি ভেদাভেদ নোহোৱাকৈ যাতে আমি বসবাস কৰিব পাৰোঁ তাৰ কাৰণে ইয়াতে শান্তি প্ৰতিষ্ঠাৰ কাৰণে ইয়াতে দোৱা হ'ব গতিকে আপোনালোকক আমি অনুৰোধ জনাইছোঁ সকলোৱে আমাৰ এই দোৱাত অংশগ্ৰহণ কৰক হয় আজি নামনি অসম ইস্তেমাৰ দ্বিতীয়টো দিনৰ কাৰ্যসূচীত আহি দেখা পালোঁ ইয়াত লোকে লোকাৰণ্য পৰিৱেশ প্ৰথম কথা ক'বলৈ গ'লে নিজৰ আইক ভাল পাওঁ বুলি ক'লে আনৰ আইক বেয়া পোৱাটো কেতিয়াও নুবুজায় মই কোনো ধৰ্মগ্ৰন্থত বা কোনো ধৰ্মত পোৱা নাই যে বেলেগ ধৰ্মৰ মানুহক বেলেগ মানুহৰ ধৰ্মৰ মানুহৰ মনত আঘাত হানাকৈ কিবা তেনেকুৱা কৰিব লাগে বা বেলেগ ধৰ্মৰ মানুহক বেয়া পাব লগা বুলি মই কোনো ধৰ্মগ্ৰন্থত পোৱা নাই গতিকে মই অসমৰ সমূহ জাতি জনগোষ্ঠী মানুহক অনুৰোধ জনাইছোঁ যিহেতু আমি একেলগে বসবাস কৰোঁ একেখন সমাজতে বসবাস কৰোঁ ৰাতিপুৱা শুই উঠিলে আমি ইজনে সিজনক দেখা পাওঁ হিন্দুখিনিয়ে মুছলমান মানুহখিনিক দেখা পায় কথা বতৰা পাতে মুছলমানখিনিয়ে হিন্দুখিনিক দেখা পায় গতিকে যাতে কোনো ধৰণৰ ভেদাভেদ নাথাকে তাৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু বিলাসীপুৰাৰ মামা বজাৰ নামনি অসম ইস্তেমাৰ যি দ্বিতীয়টো দিন এওঁলোকে যি মানে কাৰ্যসূচী হাতত লৈছে আশা কৰোঁ এই কাৰ্যসূচীয়ে গোটেই অসমত যিটো সাম্প্ৰদায়িকতা যিটো ভাৱ এইটো নোহোৱা কৰিব নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে ইয়াতে সকলোৱে হিন্দু মুছলিম সকলোৱে আহি ইয়াতে উপস্থিত হওক আৰু এটাই কামনা সকলোৰে যাতে দেশবাসী তথা ৰাজ্যবাসী সকলোৱে সুকলমে ভালকৈ চলিব পাৰে আৰু পৰৱৰ্তী যে আজি দ্বিতীয় দিন পৰৱৰ্তী কাৰ্যসূচী অহাকালি আছে অহাকালিলৈ ইস্তেমাৰ অন্তিমটো দিন আৰু সকলোকে যাতে আমাৰ এই ইস্তেমাথলীত আমন্ত্ৰণ জনাইছে সকলোৱে আহি ঈশ্বৰৰ ওচৰত অৰ্থাৎ আল্লাহৰ ওচৰত দোৱা কামনা কৰিব আৰু পৰৱৰ্তী প্ৰতিবেদনত আমি NB নিউজৰ দৰ্শকসকলক আমি পৰৱৰ্তী কাৰ্যসূচী দেখুৱাই যাম ইস্তেমাথলীৰ পৰা।